নমস্কাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম মহাভাৰত আৰু ৰামায়ণ দুয়োটাতে নিজৰ ভূমিকা পালন কৰা পাঁচগৰাকী মহাৰথীৰ বিষয়ে প্ৰথমগৰাকী মহাৰথী হৈছে ভগৱান পৰশুৰাম ৰামায়ণত ৰামে যেতিয়া সীতাৰ সয়ম্বৰত শৰধনু ভাঙিছিলে তেতিয়া তাত পৰশুৰাম উপস্থিত হৈ ৰামক সকিয়নি প্ৰদান কৰিছিলে আৰু সেই একেগৰাকী পৰশুৰামে মহাভাৰতত ভীষ্ম আৰু কৰ্ণক অস্ত্ৰ শস্ত্ৰৰ বিদ্যা শিকাইছিলে দ্বিতীয়গৰাকী হৈছে হনুমান হনুমানে ৰামায়ণত ৰামৰ লগত আছিল আৰু মহাভাৰতত অৰ্জুনৰ ৰথৰ ওপৰত আছিল তৃতীয়গৰাকী হৈছে মায়া অসুৰ ৰাৱণৰ শহুৱেক মন্দোদৰীৰ বাপেক সেই একেগৰাকী অসুৰ মহাভাৰতত শ্ৰীকৃষ্ণই যেতিয়া হত্যা কৰিবলৈ গৈছিলে তেতিয়া কিন্তু অৰ্জুনে তেখেতক পুনৰ জীৱন দিছিলে চতুৰ্থগৰাকী হৈছে জাম্বন্ত ৰামায়ণত জাম্বন্তে ৰামক দণ্ডযুদ্ধ কৰিবৰ কাৰণে অনুৰোধ জনাইছিলে আৰু ৰামে কৈছিলে মোৰ আগৰটো জন্মলৈকে তুমি অপেক্ষা কৰা আৰু তেতিয়া জাম্বন্তে অপেক্ষা কৰিছিলে আৰু মহাভাৰতত শ্ৰীকৃষ্ণ অৱতাৰ লৈ আহি জাম্বন্তৰ লগত আঠ দিন ধৰি দণ্ডযুদ্ধ কৰিছিলে কিন্তু জাম্বন্তে কৃষ্ণ হৰাব পৰা নাছিল আৰু তেতিয়া জাম্বন্তে বুজি পালে যে এইগৰাকীয়ে মোৰ প্ৰভু ৰাম আৰু নিজৰ জীয়েক জাম্বন্তীক শ্ৰীকৃষ্ণৰ লগত বিয়া কৰাই দিলে পঞ্চমগৰাকী হৈছে ঋষি দুৰ্ভাষা দুৰ্ভাষা ঋষি এনেকুৱা এজন ব্যক্তি যিগৰাকীৰ ফলত ৰামে লক্ষ্মণক দিয়া বচনো ভংগ কৰিবলগীয়া হৈছিলে আৰু একেগৰাকী দুৰ্ভাষা ঋষিয়ে মহাভাৰতত কুন্তীক এনেকুৱা এবিধ মন্ত্ৰ দিছিলে যিগৰাকী মন্ত্ৰৰ ফলত কুন্তীয়ে সন্তান প্ৰাপ্ত কৰিবলৈ সক্ষম হৈছিলে চ' এইকেইগৰাকীয়ে হৈছে মহাভাৰত আৰু ৰামায়ণ দুয়োটাতে নিজৰ ভূমিকা পালন কৰা পাঁচগৰাকী মহাৰথী ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে আপোনালোকক এটা নজনা কথা জনালোঁ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ কাৰণে আহিছে ছাবস্ক্ৰাইব